আলী ডাঙ্গৰিয়াৰ একাউণ্টত ভুলক্ৰমে সোমাইছিল 64 লাখ টকা। হঠাৎ লাখে লাখে টকা দেখি হতভম সৰ্ভিচ আলী। তাৰপিছত কি কৰিলে তেওঁ? শুনি হ'ব আচৰিত। এতিয়াও আমাৰ সমাজত ভাল মনৰ মানুহ আছে, ইয়াকে প্ৰমাণ কৰিলে যুৱকজনে। ইছলাম ধৰ্মী এজন সৰ্ভিচ আলী, তেওঁৰ বেংক একাউণ্টত হঠাৎ কৰোবাৰ পৰা 64,50,000 টকা সোমায়। বৃহৎ পৰিমাণৰ ধন একাউণ্টত সোমোৱাত চিন্তিত হৈ পৰে যুৱকজন। এই ধন ক'ৰ পৰা, কোনে কি কাৰণত সোমাই দিলে জানিবলৈ কাষ চাপিল বেংকৰ। কিন্তু ভুলক্ৰমে সোমোৱা এই লাখ লাখ টকাৰ প্ৰতিও মোহ নাছিল আলী ডাঙৰীয়াৰ। বেংকৰ লগত যোগাযোগ কৰাত এই ধন নলবাৰীৰ এজন ঠিকাদাৰ নিপুল কলিতাৰ বুলি জানিব পাৰে। লগে লগে ফোনযোগে যোগাযোগ কৰি বিলাসী পাৰালৈ তেখেতক মাতি পঠিয়ায়। যোৱা 3 তাৰিখত 4টামান বজাত আমাৰ 4-5টামান বজাত আনুমানিক আমাৰ ই স্বাৱলম্বী কোম্পানীত 66,50,000 টকা ডেপজিট হৈছিলে, লগাইছিল। আমি মানুহজনৰ অনুসন্ধান পোৱা নোপোৱাৰ কাৰণে আমি পইচাটো একো কৰা নাই। তাৰপিছত আমি বেংকতে গৈ পেলাই আমি প্ৰফাইলটো ওলাইছোঁ। তাৰপিছতে ওলাই যেতিয়া আমি ফোন কৰিম বুলি আকৌ আমাক আমাৰ এই দাদাই যোগাযোগ কৰিছে, তেতিয়া আমি মানুহজন পালোঁ। পোৱাৰ পিছত আমি কথা পাতিলোঁ, আহিব দিছোঁ আজি আহিছে। আমি সম্পূৰ্ণ বেংকিং প্ৰচেছ যিটো আছে প্ৰচেছ কৰি তেওঁৰ টকাটো আমি সম্পূৰ্ণ টকাখিনি তেওঁৰ আমি ঘূৰাই দিছোঁ। এতিয়ালৈকে তেওঁৰ মোবাইলত মেছেজ হৈ গৈছে, সব ৰেকৰ্ড দিছে। এতিয়া টকা আছিলে 64,50,000 টকা আছিলে, সম্পূৰ্ণখিনি আমি ব্যাক কৰি দিছোঁ। মধ্যবিত্ত যুৱকজনৰ মহানুভৱতাৰ প্ৰতি আকৃষ্ট হৈ ব্যৱসায়ী কলিতাই পুৰস্কাৰ হিচাপে 50,000 টকা আগবঢ়াই দিয়ে তেওঁ। পিছে পুৰস্কাৰ লোৱাটো দূৰৈৰ কথা, সৰ্ভিচ আলীয়ে ওলোটাই কলিতা ডাঙৰীয়াক চাহ পানীৰে আতিথ্য আপ্যায়ন কৰি পঠিয়াই দিয়ে। পবিত্ৰ ৰমজান মাহত ইছলাম ধৰ্মী যুৱকজনে পৰিচয় দিলে মহানুভৱতাৰ। পৰহি 3 এপ্ৰিলত মোৰ মানে মোৰ বন্ধু এটাক এটা পেমেণ্ট কৰিব আছিলে। পেমেণ্ট কৰোঁতে মানে এটা ডিজিট মিষ্টেক হৈ মানে স্বাৱলম্বীৰ ছচাইটিৰ একাউণ্টত সোমাই গ'ল ভুলক্ৰমে। তো মই সেই মৰ্মে যোৱাকালি গম পাই ৰাতিপুৱাই মই সিহঁতৰ একাউণ্টত মানে ফোন নম্বৰটো পালোঁ, পাই মই যোগাযোগ কৰিলোঁ। এখেতে মোক ভাল ৰেচপণ্ড দিলে, দিয়াৰ পিছত কৈছে আপুনি চিন্তা কৰিব নালাগে, আপোনাৰ টকা আপুনি ঘূৰাই পাব, আপুনি মোৰ তাত আহক, মানে কথা বতৰা পাতি মানে অহাকালিলে মানে ঠিক ঠাক কৰি দিম। আৰু সেইমতে মই আজি ৰাতিপুৱা আহি এখেতৰ অফিচত আহিলোঁ। মানুহজনৰ ভাল এটা বিহেভিয়াৰ পালোঁ। বিহেভিয়াৰ পাই তেখেতে দিনটো আজি মানে মোৰ কাৰণে কষ্ট খালে। যদি মই ভুলটো নকৰিলোঁ আজি তেখেতৰ এটা দিন নষ্ট নহ'ল হয়, তাৰ কাৰণে মই এখেতৰ আগত ক্ষমা বিচাৰিছোঁ। মানে মোৰ ভুলৰ কাৰণে এখেতে এদিন নষ্ট কৰিব লগা হ'ল। মই এইটোৱে কওঁ যে এখেতৰ মানে যিটো ছচাইটি, এই ছচাইটিটো আজি যিখিনি মানে সৎ আৰু দৃঢ়ভাৱে কাম কৰি আছে, মই ভাবোঁ যে এখেতে এদিন ভাল এটা জেগা পাব আৰু। যে ইনাম শুদ্ধ মনেৰে যেতিয়া মানুহে কিবা কাম কৰিব, নহ'লেতো আজি মোক 64 লাখ টকা মোক ঘূৰাই নিদিলে হয়। তো 64 লাখ টকা তেখেতে মানে নিজৰ বুলি নাভাবি যে এইটো মোৰো ভৱিষ্যতে ক'ৰবাত ভুল হ'ব পাৰে, আৰু ইনাম টকাখিনি তেখেতে মোক ঘূৰাই দিয়াৰ কাৰণে মই তেখেতক অশেষ ধন্যবাদ দিলোঁ। আৰু মই এখেতৰ চিৰকামনা মানে ভাল হওক বুলি কৰিলোঁ। মানে এখেতৰ যিটো চিন্তাধাৰা এইটো বহুত ভাল, তেখেতৰ যিটো ৰেচপণ্ড, তেখেতে মোক ঘূৰাই দিলেও তো মোক মানে ৰেচপণ্ডটো ভালভাৱে দিছে। মোক 2-3 দিন পিছত দিলেওতো দিব পাৰিলে হয়, কিন্তু মোক একেদিনে ঘূৰাই দিছে তেখেতে। মানে তেখেতে বহুত টাইম নষ্ট কৰা নাই, সেইটোৰ কাৰণে মই তেখেতৰ আশীৰ্বাদ কৰিছোঁ। মানে মোৰ নিপুল কলিতা। বিলাসী পাৰাবাসীয়ে যুৱকজনক প্ৰশংসাৰে উপচাই দিয়াৰ লগতে শলাগ লৈছে। এই ঘটনা সংঘটিত হয় ধুবুৰী জিলাৰ বিলাসীপাৰা। বিলাসীপাৰাৰ পৰা আব্দুল সালামৰ ৰিপৰ্ট, টাইগাৰ। অসমৰ 14টা লোকসভা সমষ্টিত কেনে চলিছে নিৰ্বাচনী প্ৰচাৰ? এইবাৰ জনতাই বিচাৰিছে কোনটো দলক? পুৱাৰ পৰা নিশালৈ কেনেকৈ চলাইছে নেতাই প্ৰচাৰ? 14টা সমষ্টিৰ ভোটাৰৰ মনৰ কথা। ষ্টাৰ চিমেণ্ট, নেতাৰ সৈতে 24 ঘণ্টা। পাৱাৰ্ড বাই ডেটা মেচিন।